কাছাৰৰ খিলৰ কুৱেৰীৰ পৰা তিনিজনকৈ চালকক অপহৰণ কৰিছে। অচিনাক্ত বন্দুকধাৰীয়ে অপহৰণ কৰি নিয়ে চালক কেইজনক। আমি উল্লেখ কৰিব বিচাৰিছোঁ, কাছাৰ ডিমা হাছাও সীমামূৰীয়া জয়পুৰ আয়ানা চৰা খিলৰ কুৱেৰীত এই ঘটনা সংঘটিত হৈছে। কুৱেৰীৰ ভিতৰত কেইবা ৰাউণ্ডো গুলী চলাই অপহৰণ কৰিছে চালক কেইজনক। ইয়াৰে দুজন এছ কে ভিতৰৰ চালক, আনজন ডাম্পাৰ চালক। দুজন চালকৰ ঘৰ উদাৰবন্দত আৰু এজনৰ ঘৰ আয়ানা চৰাত বুলি জানিব পৰা গৈছে। ঘটনাৰ পিছতে অঞ্চলটোত তীব্ৰ আতংকৰ সৃষ্টি হৈছে। তিনি চালকৰ সন্ধানত অভিযান আৰম্ভ কৰিছে আৰক্ষীয়ে। আমি এই মুহূৰ্তত কিছু পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। এই স্থানতেই সেই ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। আৰু যিহেতু শিলৰ কুঁৱৰী আছে, গতিকে সেই স্থানলৈ বিভিন্ন ব্যৱসায়িক সূত্ৰে ডাম্পাৰ বা ট্ৰাকসমূহ অহা যাহ কৰি থাকে আৰু সেই সুযোগ গ্ৰহণ কৰিছে একাংশ দুৰ্বৃত্তই। আৰু ডাম্পাৰ তথা ট্ৰাকৰ চালকক বৰ্তমান সময়ছোৱাত অপহৰণ কৰিছে বুলি জানিব পৰা গৈছে। দুজন আছিল এছ কে ভিতৰৰ চালক আৰু সমান্তৰালভাৱে আন এজন আছিল ট্ৰাকৰ চালক। দুজন চালকৰ ঘৰ উদাৰবন্দত বুলি জানিব পৰা গৈছে। আৰু অচিনাক্ত বন্দুকধাৰী অপহৰণ কৰি লৈ গৈছে চালকজনক, চালক তিনিজনক। কোন হয়, কোনে অপহৰণ কৰিলে এই পৰ্যন্ত কিন্তু কোনো ধৰণৰ তথ্য জানিব পৰা হোৱা নাই। আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে। কাছাৰৰ শিলৰ কুঁৱৰীৰ পৰা তিনিজনকৈ চালকক অপহৰণ কৰিছে। আৰু কাছাৰৰ শিলৰ কুঁৱৰীৰ পৰা এই অপহৰণ কৰিছে বুলি জানিব পৰা গৈছে। কাছাৰ ডিমা হাছাওৰ সীমামূৰীয়া জয়পুৰ আয়না চৰা নামৰ এলেকাটোৰ পৰা, অৰ্থাৎ এই স্থানৰ পৰাই অপহৰণ কাৰ্য সংঘটিত কৰিছে বুলি জানিব পৰা গৈছে।